¡Estás subiendo! প্রথমতে দেখিছো লাইনটো মেইন ওপৰৰ পৰা ঘৰৰ পৰা মই দেখিছো জ্বলি আছে, তাত জ্বলাৰ কাৰণে মই ঘৰৰ পৰা ওলাই আহিছো। তাৰপিছত কি হৈছে বুলি মই নিজৰ গাঁওখনৰ তেজপুৰতো ওলাই আহিছো, তাতো আকৌ জ্বলি আছে। মই তাৰপিছত ঘৰৰ পৰা ঘৰলৈ ঘূৰি গ'লো, ঘৰলৈ ঘূৰি গ'লে আকৌ মই দেখিছো তাৰপিছত আকৌ ইফালে জ্বলি আছে। সেইটো কাৰণে মই তোপা ঘৰ লাইনটো কাটি পেলাই মই ডাইৰেক্ট ইয়ালৈ গুচি আহিছো, দেখিছো জ্বলি আছে, জ্বলি আছে। মোৰ জ্বলি আছিলে ইয়াতে তেজপুৰ জ্বলি আছে, টাৱাৰটো ওচৰ এয়াৰটেল টাৱাৰ আছে, এয়াৰটেল টাৱাৰটোৰ পৰা জ্বলি আছে মানে। তাৰপিছত মোৰ লগৰ এজনে ফোন কৰিলে, অফিচলৈ ফোন কৰিলে, লাইনটো অফ কৰি দিলে। অফ কৰাৰ পাছত আকৌ অফিচলৈ ফোন কৰিলে, অফিচতো অফ কৰি দিলে। তাৰপিছত পেৰাফিকেশ্যন আহিলে, তাৰপিছত এতিয়া দেখিছে অফিচাৰবিলাকে জানে এতিয়া কেনেকৈ কি অৱস্থা হৈছে, এইবিলাক আতংকময় পৰিৱেশ সৃষ্টি হৈছিলে। অঁ নক'বি আৰু, ঘৰৰ মানুহে আমাৰ গাঁওখনত গোটেই ইফালে গৈছে ইফালে গৈছে, কি অৱস্থা হৈছে নিজকে নিজে ক'ব নোৱাৰা হৈ গ'ল। সেইটো নিজকে নিজে কিবা কৰিবৰ কাৰণে কিছুমানে ঘৰৰ পৰা দা লৈ পেলাই ৱাৰ কাটিছে, নিজকে ঘৰখনকে বচাওঁ, পাছত কি হ'ব সেইবিলাক নাজানো। সেইটো কাৰণে যোনে যিমান পাৰে দা লৈছে, তাৰপিছত ৱাৰবিলাক কাটিছে, ইজনে কাটিছে, ইজনে কাটিছে, ইজনে কাটিছে, পাছতে কি হৈ যায় ক'ব নোৱাৰো যে আমাৰ গাঁৱলীয়া সমাজ যে। সেইটো কাৰণে টাউনীয়াবিলাকত এইটো হৈয়ে থাকে, টাউনত যোগাযোগ কৰাৰ লগে লগে প্ৰশাসন সময়মতে আহি পাইছে, সময়মতে পাইছে, সময়মতে পাইছে, মেক্সিমাম বিশ মিনিটৰ ভিতৰত পাইছে, বিশ মিনিটৰ ভিতৰত পাইছে। ঠিক আছে, কেনেকে জ্বলিছিলে, জ্বলিছে মানে অটোমেটিক জ্বলি গ'ল, আমিতো গম নাপাওঁ, ¡Estás subiendo!